নাচনী নাচনী আমাৰ হিৰকৰ কাৰণে মই এটা নাচনী হৈছো বতৰত আশা যে লুকাই তোমাক নেদেখিলে বুকুনো জোৰাই তো হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল হিমাংশু ব্লগ তো বিহুৰ বতৰত যদি আমি বিহু চাব নাযাওঁ কোনে চাব যাব তো বলক আমি আজিও চাবলৈ যাওঁ মুকলি বিহু প্ৰতিযোগিতা তো বলক শেষলৈকে চাই থাকিব ভিডিঅ'টো আমি আহি গলো গৰ্ডন ফিল্ডত বিহু চাবা আৰু যোৱাবাৰো হৈছিলো অলপ যোৱাবাৰ আহোঁতে কি হৈছিল ক মন আছে না নাই প্ৰস্তুতি পৰা হৰাইছিল যি গোটাই একদম ষ্টেজ চেজ ভাঙি গৈছিল ন তো এইবাৰ বৰষুণ আহো হৈ আছে কিন্তু আহ নাই আৰু এইফালে বিহু আৰম্ভ হৈছে মৰম লগা সুন্দর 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 আমি ধরনি ধুনিয়া
هاي